আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰাই জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে আজি এনেকুৱা শুভ দিন এটাত কোনেও কিন্তু নোখোৱাকৈ যাব নোৱাৰে। মই বঢ়িয়াকৈ যোগাৰ কৰিছো আৰু বিশেষকৈ আকাশদাৰ গীত এটাটো হ'বই লাগে। মই আহিম। তুমি মোক বন্ধু বুলি ভাবিব নোৱাৰানে? কিহৰ বন্ধু? আপুনি আমি থকা ভাড়া ঘৰৰ মালিকৰ পুতেক, তাতকৈ বেছি আমাৰ মাজত কি সম্পৰ্ক আছে? আৰু মোক সংগ দিবলৈ আপুনি কোন? মোৰ এনেকুৱা কি হৈছে যে আপুনি ইমান চেণ্টি দি আছে? মোৰ কথা শুন, পাৰ যদি প্ৰকাশৰ লগ লাগ, তাৰ ব্যৱসায়ত অলপ মন দে। দেউতা প্ৰকাশৰ দেউতাকৰ নিজৰ বিজনেছ আছে, সি তাত লাগিব, মই তাৰ লগত লাগি কি কৰিম? সেইখন বিশ্বাস যদি তই তোৰ বাপেৰক দিব পাৰিলিহেঁতেন, তেওঁ তোক কেইটামান মূলধন যোগাৰ কৰি দিব পাৰিলে হয়। দেউতা প্লিজ, মই ব্যৱসায়ৰ মানুহ নহয়। তেনেহলে কিহৰ মানুহ তই? সংগীতৰ? সংগীত কৰি খাবি? কথা কবলৈ আহিছে, কেলে হোৱা চব কৰোবাৰ। ঐ বছ, গৰম যে দেখা নাই জানো? ঔ, ৰেখা বাহাতৰ ঘৰৰ পৰা আহিছে যে, তাতে কি হল? দেউতাই এতিয়া মোক প্ৰকাশৰ লগ লাগি ব্যৱসায় কৰাৰ উপদেশ দিছে। কথাটো হল, তোৰ লগৰ প্ৰকাশদাৰ বিয়া, গতিকে তোৰো বিয়া পাতিবলৈ মন। আৰে বিয়া পাতাটো ইমান সহজ কাম বুলি ভাবিছ নেকি? সেইকাৰণেতো দেউতাৰ টেনচন, পুতেকৰ বিয়া পাতিবলৈ মন। বাট পুতেকে বিয়া পাতি খোৱাব কি? এষ্টাব্লিছ নোহোৱাৰ বাবেই তোৰ টেনচন। তই মোৰ কটাঘাৰৰ ওপৰত নিমখ ছটিয়াবলৈ আহিছ? নাই অ, বৌ এজনী পোৱা হ'লে মোৰে ভাল লাগি দেচোন। কথাটো এনেই কৈছো, তোৰ পকেট লুৰুকতে মই কিমান দিন চাইছো, তোৰ ৱালেটত কিজানি কোনোবা ছোৱালী এজনীৰ ফটো মই লুকুৱাই থোৱা দেখোৱে। মৰ লাগে তোক, হা, লাজ নাপাও? লাজ নাপাও? নাপাও, তোৰ লগৰ এটা ছোৱালী ঠিক কৰিলে আৰু তই কি কৰি আছ? তই লাজ নাপাও? তোক মই ৰ, কিনো জাতা কথা কোৱা শুনিলা? মই যি কৈছো হক কথাই কৈছো, তাৰ লগৰ এটাই ছোৱালী এজনীক আঙুঠি পিন্ধাই থৈ গ'ল, তুমি পাৰিবা তাৰ কাৰণে ছোৱালী এজনী চাব? হ'ব দিয়ক, তাৰতো বয়স ফাটি দিয়া নাই নহয়। আজিলৈকে একো এটা কৰিব নোৱাৰিলে, মই কথা ক'লেই তাৰ গাত লাগে, তাৰ লগৰবোৰ চব এষ্টাব্লিছ হ'ল, তোমাৰ পুতৰাই পাৰিব, কিবা এটা কৰিব পাৰিব? কোনোবা এজন মিউজিক ডাইৰেক্টৰে বোলে তাৰ নতুন গান এটা ল'ম বুলি কৈছে। ফালিব, দেখিছো নহয় কিমানবাৰ ক'লো মই, মোৰ কথা শুনা হ'লে তাৰ আজি এইটো অৱস্থা নহয়। তাৰ লগত প্ৰকাশতে ইমান ধুনীয়া ব্যৱসায় কৰি আছে, তাৰ লগত ভাল, মই তাক কিমানবাৰ ক'লো যাচোন প্ৰকাশৰ লগতে লাগ গৈ, নাই মোৰ কথা ক'ত শুনিব, সি বোলে বেলেগ কিবা এটা কৰিব। ফালিব, ৰবচোন, বাকীবোৰৰ তুলনাত তাৰতো মগজটো বেয়া নাছিল, পাৰ্চেণ্টেজো ভাল পাইছিল দেখোন। এতিয়া চাৰ্টিফিকেট কেইখনত পুৱা গধূলি ধূপ ধূনা জ্বলাই পূজা কৰি থাকিবা। কি কথা, মোৰ নিজেই নুবুজিলে মই নোৱাৰো, কি কৰিম আৰু কওকচোন? ল'ৰাৰ বিয়া পাতিম, ছোৱালী চাবলৈ যাম, নাতি নাতিনীৰে ঘৰখন ভৰি থাকিব, নাই এইবোৰ আশা নকৰিবা, তাৰ মূৰত সংগীতৰ ভূতটো থকালৈকে সেইবোৰ একোডাল নহ'ব, কৈ দিছো তোমাক। জোৰ বস্তু তাত নাথাকে, ক'ত যে থাকে সদায় সদায়। কি হ'ল, কাক গালি পাৰি আছ? জোৰ বস্তু তাত নাথাকে যে, ফিক্সটো ক'ত থলি? মই ক'ত থলো? ইমান মূৰটো বিষাইছে, মোৰ তোৰ সৈতে কেইটামান ইম্পৰ্টেণ্ট কথা আছে। কি কথা? একো নকলি যে কম, তোক তোক
কবই লাগিব। হেৰা, পৰিস্থিতিটো দেখোন আৰু বেয়াহে হ'ল। এই থাকোঁতে সৰুজনীক বিয়া দিয়াৰ কথা মই ভাবিব পৰা নাছিলোঁ। মই জানো ভাবিছিলোঁ, সেইটো তুমি নিজেই দেখিছা পৰিস্থিতিটো ক'ৰ পৰা কি হ'ল। ভাবিছিলোঁ অন্তত চাকৰিটো থাকোঁতে এজনীক বিয়া দি উলিয়াই দিব পাৰিলোঁ। তাইনো অন্তৰত কম আঘাত পাইছেনে? আৰু তুমি? মই অন্তৰত আঘাত নেপালেতো আমি এনেকৈ কথা পাতো নে? আৰু তাইক দেখিছা, এইবিলাক কথা পাত্তা দিবলগীয়া কথা বুলি তাই ভবাই নাই। কেনেদৰে কামত উফৰি ফুৰিছে? নহয়, তাই দুখটো প্ৰকাশ কৰিব নাজানে। দেখিছো নহয়, কালি ফেলটো গাত কথা নেলাগে ছোৱালী। প্ৰকাশৰ সৈতে তোৰ সম্পৰ্ক বহুত দূৰ আগবাঢ়িছিলে বুলি কৈছিলি নহয়? তই মোৰ কথা শুনিছনে নাই? দাদা, তোক এটা ছিৰিয়াছ কথা কওঁনে? প্ৰকাশ দাই বাৰু তই জনা মতে ৰেখাবাৰ সৈতে সম্পৰ্ক কৰিব খোজা নাছিল জানো? মই কি জানো? মই কিন্তু চিয়'ৰ, আৰু মই যিমান দূৰ জানো ৰেখাবাইও প্ৰকাশ দাৰ কথা তেনেকৈ ভাবিছিল। এতিয়া ৰেখাবাৰ সলনি প্ৰীতিবাৰ লগত বিয়া হ'লে হ'লে মানে আঙুঠি পিন্ধোৱা দেখোন হৈয়ে গ'ল। এতিয়া তেওঁলোকৰ ঘৰত অশান্তি নহ'ব জানো? হয়তো তেওঁলোকৰ পৰিয়ালবৰ্গই এই কথাটো নাজানিছিল। কিন্তু প্ৰকাশ দাই এতিয়া ৰেখাবাৰ আগত সহজ হ'ব পাৰিবনে? তাকেইতো। কি হ'ল, তই মোৰ প্ৰশ্নৰ উত্তৰ নিদিলি যে? কি সম্পৰ্ক আছিল তোৰ সৈতে প্ৰকাশৰ? তই তাক ভাল পাওঁ, তহঁতৰ মাজত প্ৰেমৰ সম্পৰ্ক আছিল, সেইটো কিবা মই জানোনে? সেইটো মোৰ প্ৰশ্নৰ উত্তৰ নহ'ল। আৰে চাহ চাহ, মই তোক কোৱাটো হয় যে আমাৰ মাজত সম্পৰ্ক বহুত দূৰ আগবাঢ়িছিল। মই জানিব বিচাৰিছো কিমান দূৰ, কি সম্পৰ্ক? তই মোক ভুল বুজিছ, মই তোৰ দৰে পঢ়া শুনা কৰা স্মাৰ্ট ছোৱালী নহয়। কথা ঘূৰাই পকাই উত্তৰ নিদিবি। আৰে মই চিধা চিধি কৈ আছো, তহে বাৰে বাৰে মোক বাধা দিছ। ক, তাক দেখি মই হয়তো কিবা ভাবিছিলো। আৰু প্ৰকাশে ফোন নাম্বাৰ নাই জানো, সুধি ল। তাৰমানে সি কি ভাবিছিল তই একো নাজানো? সি তোক একো কোৱা নাছিল? সি মোক ভাল পাওঁ বুলি কোৱা নাছিল, কিন্তু মোৰহে হয়তো ভুল ধাৰণা হৈছিল। তেনেকুৱা এটা ভুল ধাৰণা লৈছিলি কিয়? তোৰ দৰে অশিক্ষিত ছোৱালীৰ সেইটোৱেইতো সমস্যা। আৰে প্ৰকাশে দুদিন ভালদৰে কথা পাতিলে বুলি বাছ তই ধৰি ল'লি তেওঁ ভাল পায় বুলি। কিয়? তাৰ ঘৰৰ অৱস্থা পাতি ভাল, এজনী ছোৱালীয়ে ভাল পোৱা সকলো বস্তু আছে সেইভাবে। নহয়। তেন্তে কিয়? কি হৈছিল? তোৰ বায়ে মূৰ্খ, অপদাৰ্থ, ঘৰখনৰ বুজা, অশিক্ষিত, সেইকাৰণে নিজৰ লিমিটটো পাহৰি গৈছিল। এতিয়া মোক অশান্তি কৰি নাথাকিবি, তামাম মূৰটো বিষাইছে। নহয়, মই জানিব লাগিব কি আছিল, তই কিয় তেনেকৈ ভাবিছিলি, তই মোৰ পৰা কি লুকুৱাইছ মই জানিব লাগিব। মূৰৰ বিষটো অকণমান ভাল পাইছনে? বল, ভাত কেইটামান খাই শুই থাকগৈ, বাকীবোৰ শুলি। আজি নাখাওঁ মা, গাটো একেবাৰে ভাল নহয়,
আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবাইছে স্যাভলন অ্যান্টিসেপ্টিক লিকুইড চকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড হ্যালো কি হল মেসেজ করি করে আমনি লাগিলে নি হা নাই নাই একো একো নাই কি হল কি লাগে ভিক্সটো দেখিছিলি নেকি ভিক্সটো কিবা ব্যান্ডেজত ঘঁহিবলৈ আনিম নেকি হ'ব দে সুধিছোঁহে হেল্ল' এই নহয় পাগলীজনে কিবা এটা বিচাৰি আহিছে কোৱা কি হৈছো নাই এনেই অলপো লাগি গৈছিলোঁ খুব মূৰটো বিষাই আছে তুমি ভাতত লাগিলে নেকি মই নালাগিলে হ'ব হ'ব যা তই অকণ শুই দেগৈ মই দেউতাৰক ঔষধ আনিবলৈ ক'ম যা নালাগে ফিক্সটোও পোৱা নাই অলপ শুই দিলে ভাল পাম যা মা তই ৰ তুমি অলপ ভিতৰলৈ যোৱাচোন মোৰ তাইৰ সৈতে অলপ কথা আছে ঐ মোৰ মূৰটো খুব বিষাইছে এতিয়া কথা পাতিব নোৱাৰোঁ অলপ শুবলৈ দে নহ'ব মিছা কথা তই মোৰ পৰা কথা লুকুৱাবৰ কাৰণে বাহানা বিচাৰিছ কি ক'ব লাগে হা কি ক'ব লাগে যি ক'ব লগা আছিল তোক কোৱা নাই মাথা কিয় গৰম কৰি থাক তোৰ মাথা এনেও গৰম নহ'লেনো হোৱাই নোহোৱাই যাকে তাকে নিজৰ প্ৰেমিক বুলি ভাবনে কি বলিয়া হৈছে নেকি তহঁত হা বলিয়া হৈছে মান সন্মান একো নোহোৱা হৈছে তহঁতৰ ভদ্ৰ মানুহৰ ঘৰত এনেকে কোনোবাই কাজিয়া কৰে হা চিঞৰ বাখৰ কৰে হে হে এতিয়া জ্বলিছে পাগলি আমি আৰম্ভ কৰিছো জানো মা তুমি মোৰ জীৱনৰ প্ৰত্যেকটো মুহূৰ্তত দেউতাৰ অভাৱ কেতিয়াও অনুভৱ কৰিবলৈ দিয়া নাই আৰু ময়ো তোক দেউতাৰ অভাৱ অনুভৱ কৰিছো বুলি কেতিয়াও জানিবলৈ দিয়া নাই কিন্তু তই ভাবনে মই কেতিয়াও তোৰ দেউতাৰ অভাৱ অনুভৱ নকৰাকৈ আছো বুলি মা চা তোক আজি মই এইবোৰ কথা এইকাৰণেই কৈছো যে জীৱনটো লৰা ধেমালি নহয় মা ময়ো এই সিদ্ধান্ত বহুত ভাবি চিন্তি লৈছো তেওঁলোকৰ ঘৰখন মানে ঘৰখনৰ মানুহবোৰ বেয়া নহয় আৰু ময়ো যাৰ লগত জীৱনটো কটাম বুলি ভাবিছো তেওঁ এটা ভাল সামাজিক পৰিচয় থকাটো দৰকাৰ বুলি ভাবো কেৱল টকা পইচাই সকলো নহয় আৰু আৱেগিকভাৱে এটা সিদ্ধান্ত লোৱাটো উচিত নহয় মই জীৱনত বহুত কিবা কিবি পাইছোঁ কিন্তু এতিয়াও বহুত অভাৱ আছে আৰু সদায় থাকি যাব এটা সম্পৰ্ক কপালৰ সেন্দুৰকণাৰে ধৰি ৰাখিব পৰাটো সম্ভৱ নহয় অ মা বিষটো অকণমান ভাল পাইছনে বল ভাত কেইটামান খাই শুই থাকগৈ বাকীবোৰ শুলি আজি নাখাওঁ মা গাটো একেবাৰে ভাল নহয় দেউতাৰ লগত মোৰ সম্পৰ্কটো কেনেকুৱা সেইটোতো তই নিজেই দেখিছ দেখিছোঁ আৰু সেইকাৰণে মোৰ মাজে মাজে দেউতাৰ ওপৰত খং উঠে কিন্তু তুমিয়েইতো মোক দেউতাক দুখিবলৈ মানা কৰা মোৰো খং উঠিছিল তোৰ দেউতাৰ এজন ডাঙৰ বিজনেছমেন আছিল সকলো সময়তে কেৱল টকা পইচাৰ পিছতে দৌৰি আছিল তেওঁৰ ওচৰত মোৰ মূল্য কিমান আছিল মই নাজানো কিন্তু কোনোদিনেই মোক টকা পইচাৰ অভাৱ অনুভৱ কৰিবলৈ দিয়া নাছিল কিন্তু এই বাহ্যিক সুখবোৰে হয়তো তেওঁৰ কাৰণে সকলো আছিল অনবৰতে কেৱল ব্যৱসায় বহলোৱাৰ চিন্তাত ইমানেই নিমগ্ন হৈ আছিল যে তেওঁৰ ওচৰত মোৰ অস্তিত্ব
প্রায় শূন্য হয়ে পড়েছিল। তই জন্ম হলি, মোৰ সকলোবোৰ দুখ পাহৰি তোক লৈ সুখী হবলৈ চেষ্টা কৰিলোঁ। দেউতাৰে ঘৰলৈ অহাৰ দিন কিন্তু নাবাঢ়িল। এটা সময়ত এটা খবৰ আহিল, দেউতাৰে এটা ডাঙৰ বিজনেছ ডিল কৰিছে আৰু তাৰ কিছুদিন পিছত খবৰ পালোঁ সেই কোম্পানীৰ বছ মিছ জয়িতাৰ লগত তেখেতৰ এটা সম্পৰ্ক গঢ়ি উঠিছে। তেওঁৰ ভাবাৰ দৰে সম্পৰ্কবোৰ ইমান ধুনুকা বুলি মই ভাবিব পৰা নাছিলোঁ। তেওঁক যেতিয়া মই লগ পাইছিলোঁ ডিভৰ্চৰ কথাও কোৱা নাছিলোঁ, জয়িতাৰ কথা ওলাইছিল। তেওঁ মোক কৈছিল মোক যি লাগে সকলো দিব, লাগিলে ডিভৰ্চো। আমি দুয়ো পৃথকে পৃথকে থাকিবলৈ ল'লোঁ কাৰণ তাতকৈ আৰু মোৰ কৰিব পৰা সামৰ্থ্যৰ ভিতৰত একোৱেই নাছিল। কোঠাটোত বিচনাও দুখন হ'ল, একো নহয় দিয়া বৰচুনীয়াত। মা তুমি শুৱাগৈ যোৱা, মই অলপ ফুলেই ভাল পাম। যোৱা মা শুৱাগৈ যোৱা। বল ভিতরলে বল, বল বিচনাও দুখন হ'ল, একো নহয় দিয়া বৰচুনীয়াত। মা তুমি শুৱাগৈ যোৱা, মই অলপ ফুলেই ভাল পাম। যোৱা মা শুৱাগৈ যোৱা, যোৱা। মানুহ কৰিবলৈ মোক মাত্ৰ তেতিয়া অকণমান আশ্ৰয় সকলোতকৈ বেছি প্ৰয়োজন আছিল। মা, তোমাৰ পৰা নহ'লেও এইবোৰ কথা মই শুনিছিলোঁ। শুনিবি, মই জানো আৰু সেইটোৱেই স্বাভাৱিক। টকা পইচাৰ অভাৱ নোহোৱাকৈ দেউতাৰে খবৰ ৰাখিছিল। আনকি এতিয়া তই যিখিনি বিজনেছ দেখিছ সেইখিনিৰ প্ৰথমতে মই একোৱেই জনা নাছিলোঁ। তেখেতৰ বিশ্বাসী মনোহৰাংকুলক সাৰথি কৰি এই সকলোখিনি বিজনেছ মোক চাবলৈ এৰি দিছিল। নিজৰ সকলো সন্তুষ্টি আবেগ অভিযোগ বাদ দি তোৰ ভৱিষ্যতটোৰ কথা চিন্তা কৰি এইবোৰৰ মাজত কেনেকৈ সোমাই পৰিলোঁ মই নিজেই নাজানো। সঁচা মা, মনোহৰ আংকেল আৰু মামা নোহোৱা হ'লে মই জীৱনত আজিও একো কৰিব নোৱাৰিলোহেঁতেন। মই নামতহে যি কৰিছে মনোহৰেই কৰিছে। মোৰ উদাসীনতাখিনি দেখি মনোহৰে ঘৰতে এই চিলড্ৰেন ট্ৰাষ্ট আৰম্ভ কৰি দিছিল। ময়ো সেই কণ কণ ল'ৰা ছোৱালীবোৰৰ লগত সিহঁতৰ কাম কৰিবলৈ পাই জীয়াই থকাৰ এটা নতুন সাহস পাইছিলোঁ। তোমাৰ কষ্ট মই বুজি পাওঁ মা। তোৰ আগত আজি এইবোৰ কথা এইকাৰণেই কৈছোঁ, মই মোৰ দৰে তই জীৱনৰ প্ৰতিটো মুহূৰ্ত মৰি মৰি জীয়াই থকাটো মই নিবিচাৰোঁ। তই যেন জীৱনৰ সৈতে মোৰ দৰে কেতিয়াও চুক্তি কৰিবলগীয়া নহয়। কম্প্ৰমাইজ কৰিব লগা নহয়। মইতো নিজৰ লগত কম্প্ৰমাইজ কৰিলোঁ, তোক নিদিওঁ, তই সুখী হ'বই লাগিব।
কালি মই আহিছিলোঁ গাখীৰ দিবলৈ বিয়াৰ খবৰ ল'বলৈ। নুসোমালা কিয়? সোমাবলৈ বেয়া লাগিল, আলহীও আছিল। সোমাব লাগিছিল। আচলতে মোৰ বিয়া বুলি ধেমালিহে কৰিছিলোঁ, মোৰ ভণ্টিৰহে বিয়া। মই গম পাইছোঁ, সেইকাৰণে নুসোমালোঁ। মানুহজনী বোলে একেবাৰে চটপটাই আছে, দেখুৱা কিন্তু একো নাই। মানুহজনীয়ে তেনেকুৱা নেদেখুৱাকৈয়ে থাকে। মোৰ যে তাইক একেবাৰে নিজৰ নিজৰ লাগে, তোৰো লাগে ন? কি ৰেখা বাক নিজৰ নিজৰ। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এন্টিসেপ্টিক লিকুইড, জকি, অর নাথিং, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল, দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার। এসে কমাল কে বাল কি সব কহে ও মাই গড।